হেল্ল' বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোৰ নামঘৰৰ পৰা আৰম্ভ কৰিছোঁ। এয়া হৈছে পবিত্ৰ ভাদ মাহ, ভাৰতীয় তথা অসমীয়া দিন পঞ্জীয়ন অনুসৰি ভাদ মাহ হৈছে বছৰৰ পঞ্চম মাহ। আমাৰ সমাজত ভাদ মাহক এক পবিত্ৰ মাহ হিচাপে গণ্য কৰা হয়। ভাদ মাহ সোমোৱাৰ লগে লগে অসমৰ গাঁৱে ভূঞে চহৰে নগৰে থকা নামঘৰসমূহত ৰাইজে মিলিজুলি কীৰ্তন ভাগৱত পাঠ কৰিবলৈ আৰম্ভ কৰে তথা গোটেই ভাদ মাহ জুৰি নাম কীৰ্তন কৰে। সেয়ে এই পবিত্ৰ ভাদ মাহত আজি আমি পাঁচঘৰে লগ লাগি ৰাইজলৈ বুলি শৰাই ভাগি আগবঢ়ালোঁ। এয়া প্ৰথমে আমি বন্তি গছি জ্বলাই ল'লোঁ। এয়া আমাৰ তুলসীৰাম পথৰ নামঘৰ। এই নামঘৰ ভাবিকেই তিনিচুকীয়া চহৰৰ আটাইতকৈ পুৰণি নামঘৰ। 1916 চনতে এই নামঘৰ ভাগি স্থাপিত কৰা হয়। এয়া ৰাইজে লগ লাগি ফল মূল কাটি আছে। এয়া এতিয়া ভকতসকলে আসনত বহি প্ৰসংগ আৰম্ভ কৰিবলৈ লৈছে। বলক তেন্তে আমিও অলপ প্ৰসংগ শুনি লওঁ। এয়া এতিয়া প্ৰসাদ ভাগ কৰা হৈছে। ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। যদি পোনপ্ৰথমবাৰ বাবে মোৰ চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব।